আমাৰ যি আমাৰ মিনিষ্ট্ৰি আছে, মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছৰ সদায় সন্ধিয়া সময়ত এখন তালিকা ওলায়, আৰু সেই তালিকাসমূহ যদি আমি পৰ্যালোচনা কৰি চাওঁ, আপোনালোকৰ যদি আজি সন্ধিয়া 8 বজাত যে আজিৰ তাৰিখত নি আমাৰ যিমানখন প্ৰায় 56খন চিটি ভাৰতবৰ্ষৰ 56খন চিটি তাতে মানে আমাৰ যি নীট নেশ্যনেল ইনফৰ্মেটিক যি চেণ্টাৰ, সেই চেণ্টাৰে কালেক্ট কৰে আৰু কালেক্ট কৰি মিনিষ্ট্ৰি অফ আমাৰ যি ডিপাৰ্টমেণ্ট আছে, আমাৰ ফুড এণ্ড চিভিল ছাৰ্ভিচ ডিপাৰ্টমেণ্ট, তেওঁলোকে সন্ধিয়া সন্ধিয়া তালিকা প্ৰকাশ কৰে। সেই তালিকাত নিশ্চিত ওপৰত আজি আলু আৰু পিঁয়াজৰ আমি দাম বৃদ্ধি আমি দেখিছোঁ, স্বাভাৱিক কথা এইটো। আৰু যিহেতু এইটো লৈ পেলাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে উদ্বিগ্ন, আমিও উদ্বিগ্ন, আমিও আনকি ঘৰতে গালি খাওঁ যে পিঁয়াজৰ দাম ইমান কিয় হৈছে, যিহেতু আমি এইটো কথা জানো যে আমি হৈছোঁ মানে প্ৰডিউচাৰ ষ্টেট নহয়। যিহেতু আলু আৰু পিঁয়াজৰ ক্ষেত্ৰত আমি প্ৰডিউচাৰ ষ্টেট নহয়, আমি হৈছোঁ কনজিউমাৰ ষ্টেট, আমি মানে গ্ৰহণহে কৰোঁ। গতিকে আমি যাৰ কাৰণে অধিক দামত আলু আৰু পিঁয়াজ এতিয়া মানুহে খাই আছে, যাৰ কাৰণে আমি উদ্বিগ্ন, তাৰে বিপৰীতে বহুকেইটা সামগ্ৰী, বহুকেইটা এতিয়া তালিকাখন যদি আপোনালোকে চাই তাত দেখিব, বহুকেইটা সামগ্ৰীৰ দাম কিন্তু অসমত কিন্তু অন্য ঠাইত কৰি এতিয়াও কিছু কম আছে। নহয় নহয় মানে কমা নাই, দাম বাঢ়িছে, আমাৰ অসমতো বাঢ়িছে, সমগ্ৰ ভাৰতবৰ্ষত বাঢ়িছে, কিন্তু অসমতকৈ বা গুৱাহাটী মাৰ্কেটতকৈ অন্য যদি চেন্নাইত যদি যাওঁ, আমি অন্ধ্ৰপ্ৰদেশত যদি যাওঁ, তেতিয়া সেই তালিকাখন আপোনালোকে বিশ্লেষণ কৰিলে দেখিব যে দাম বৃদ্ধি হৈছে, কিন্তু অসমতকৈ অন্য প্ৰদেশত দাম কিন্তু এতিয়াও বেছি আছে। মই সেই কথাষাৰে যোৱাকালি বিধানসভাৰ মজিয়াত কৈছিলোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।